হেল্ল' দোস্তো, সকলোকে স্বাগতম জনাই মই ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ। যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, সকলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। আজি আমি গৈ আছোঁ নগাঁৱৰ পৰা বগামাটি। নগাঁৱৰ পৰা আমি বগামাটি গৈ আছোঁ। বগামাটিৰ যি প্ৰাকৃতিক নন্দনিক দৃশ্য আমি তাক সম্পূৰ্ণকৈ আপোনালোকৰ আগত দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। দোস্তো, এতিয়া আমি আহি কলীয়াভোমোৰা ব্ৰিজ পালোহি। মই কলীয়াভোমোৰা ব্ৰিজৰ কিয়দাংশ আপোনালোকক আগত দেখুৱালোঁ। ইয়াত চাওক কি সুন্দৰ কলীয়াভোমোৰা ব্ৰিজৰ দৃশ্য। আমি ইয়াৰ পিছতে তেজপুৰ পাম। তেজপুৰৰ পৰা আমি ওদালগুৰি হৈ বগামাটি পাম। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব। ধন্যবাদ। দোস্তো, আমি এতিয়া আহি শুক্লাই ব্ৰিজ পালোহি। মই শুক্লাই ব্ৰিজৰ পৰাই শুক্লাই নদীৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱালোঁ। চাওক এয়া কি সুন্দৰ দৃশ্যাংশ। আপোনাৰ কি সুন্দৰকৈ এই শুক্লাই নদীটো ভূটান পাহাৰৰ পৰা বৈ আহিছে। শুক্লাই নদীটো ভূটান পাহাৰৰ পৰা এনেকৈ বৈ আহিছে। খুব সুন্দৰ এটা মনোমোহা দৃশ্য মই আপোনালোকক দেখুৱালোঁ। এৰিয়াৰ আমি কলাইগাঁও হৈ গৈ আছোঁ। এইখিনিৰ পৰা আপোনাৰ ৰাস্তাটো নেদেখুৱাকৈ থাকিবলৈ নোৱাৰিম। ইমান সুন্দৰ আৰু ইয়াত দেখিছোঁ খুব শান্ত, পৰিৱেশটো বহুত শান্ত আৰু সেউজ গ্ৰীণ সকলোফালে সেউজ পৰিৱেশ। মানে আপোনাক ক'লোঁ নহয় যে ইয়াৰ জনবসতি একদম বহুত পাতলকৈ আছে। জনবসতি সেৰেঙা হৈ আছে। আপোনাৰ ইয়াত গোটেই পৰিৱেশটো যদি আপুনি চায় একদম সুন্দৰ লাগে আৰু একদম নিৰিবিলি এটা পৰিৱেশ, ঠাণ্ডা পৰিৱেশ। মই ৰাস্তাটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। চাওক, ভালকৈ চাওক। সুন্দৰ ৰাস্তা, সুন্দৰ ইয়াৰ পৰিৱেশ খুব মনোমোহা। চবফালে সেউজীয়া পৰিৱেশ। হেল্ল' দোস্ত, চাওক আমি আহি বগামাটি পাই গ'লোঁ। চাওক দোস্তো, কি সুন্দৰ লোকেশ্যন। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব। আপোনাক সকলোবোৰ দেখুৱাই আছোঁ। দোস্তো, এতিয়া আমি বগামাটিৰ মূল গেটখন ক্ৰছ কৰি আহিছোঁ। ক্ৰছ কৰি আহি এই সৰু ৰাস্তাটো দি আমি এতিয়া আগবাঢ়ি গৈ আছোঁ। এই সৰু ৰাস্তা দি ইয়াৰ পৰা আমি সোধোতে ক'লে ইয়াৰ পৰা একজেক্ট বগামাটি যিটো মুখ্য লোকেশ্যন আমি য'ত যাম সেই ঠাইখিনিলৈ প্ৰায় 1.5 কিলোমিটাৰমান হ'ব, 1.5-2 কিলোমিটাৰমানে হ'ব। আমি ওচৰতে জনক তেওঁ ক'লে আমাক। এতিয়া আমি এই বগামাটিলৈ যোৱা যিটো সৰু ৰাস্তা, মুখ্য ৰাস্তা, সেই ৰাস্তাটো মই আপোনালোকক দেখুৱাইছোঁ। কৰি চাওক। হেল্ল' দোস্তো, এতিয়া মই আছোঁ বগামাটি। চাওক কিমান সুন্দৰ নাজাৰা। চাওক কিমান সুন্দৰ নাজাৰা। চাওক, মই বগামাটি পাইছোঁ। এতিয়া আপোনাৰ ভূটান পাহাৰ, সিফালে ভূটান পাহাৰ আছে। এই দেখি থকা পাহাৰটো ভূটান পাহাৰ। কিমান বঢ়িয়া নাজাৰা।
মানে বেলেগ এটা অনুভৱ হয় আৰু আমি সেই তাঁৰডালদি সেতু পাৰলৈ যাম আমি তাত খামগৈ আৰু ৰাফটিঙো কৰিম সেই তাঁৰডালেদি আমি সেতু পাৰ পামগৈ আপোনালোকক গোটেই ভিডিঅ' গোটেই লোকেশ্যনটো দেখুৱাই থাকিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বস্তু চাওক কি সুন্দৰ মই ক'ম নহয় এটা অলেগ মানে বেলেগ এটা ফিল হয় অনুভৱ বেলেগ এটা হয় দোস্তু যেহেতু আমি তাঁৰডাললৈ গ'লোঁ তাঁৰডাললৈ যাওঁতে স্পীডটো বহুত বেছি হয় মোবাইলটো মানে পৰি আমাৰ কেমেৰা আৰু মোবাইল পৰি যোৱাৰ ফলত আমি ভিডিঅ' কৰিব নোৱাৰিলোঁ কিন্তু আপোনালোকক জনাই থওঁ যে ইয়াতে নাইট কেম্প হয় আপোনাৰ ৰাফটিং হ'লে পাৰ হেড এজন মানুহ যদি আমি ব'ট ৰাফটিং কৰোঁ ন আৰু তেতিয়াহ'লে এজন মানুহত আপোনাৰ 100 টকা ল'ব আৰু সেই তাঁৰডালৰ যদি সিটো পাৰলৈ গ'লে আপোনাৰ ৰফৱে সেইডাল যদি যাওঁ আমি পাৰ হেড 300 ৰুপিজ লওঁ আৰু তাতে নাইট কেম্প কৰিব পৰা সুবিধা আছে আমি আমাৰ খৰখেদা হ'ল বাৰু এতিয়া আমি দিনে দিনে আহিলোঁ বস্তু আমি গুচি যামগৈ কিন্তু চেষ্টা কৰিম আকৌ এবাৰ আহিলে নাইট কেম্প কৰিবলৈ বস্তু সুন্দৰ জেগা মনোমোহা জেগা মই আপোনালোকক দেখুৱালে যিটো সুন্দৰ সেইফালে ভূটান আছে ভূটানৰ ওচৰতে যিটো মানে কেম্প আছে ন নাইট কেম্প ভূটানৰ চাইডতে আছে মানে আপোনাৰ তাতে নাইট থাকিব পাৰি ৰাফটিং কৰিব পাৰি সুন্দৰ মই আপোনালোকক ৰাফটিং কৰিলে কিমান টকা লয় পাৰ হেড মই কৈছোঁ ব'টত যদি যোৱা যায় বা ৰাফটিং কৰা যায় ব'টত যদি ইটো পাৰৰ পৰা সিটো পাৰ যোৱা যায় বা সিটো পাৰৰ পৰা এইটো পাৰলৈ অহা যায় নহয় 100 ৰুপিজ লয় পাৰ হেড আৰু যদি সেই তাঁৰডাল দি যায় মই কৈছোঁ পাৰ হেড 300 ৰুপিজ ল'ব আপোনালোকে আপোনাৰ সুবিধাৰ্থে জনাই থলোঁ আগলৈ কোনো যদি আপোনালোকে আহিম বুলি ভাবে চাব পাৰে খুব সুন্দৰ জেগা ধুনীয়াকৈ চাব পাৰে আপোনাৰ মানে মন খুচ হৈ যাব দিল খুচ বুলি কথা এটা আছে ন দিল খুচ হৈ যাব আপোনাৰ ইমান সুন্দৰ জেগা চাৰিওফালে পাথৰ পানী নাইট কেম্প ৰ'পৱে ব'টিং সকলো প্ৰকাৰ সুবিধা হ'ব আৰু আপুনি খোৱা বোৱাটো কোনো ধৰণৰ কষ্ট নাপায় খাবলৈও ধুনীয়াকৈ পাৰিব আপোনাৰ ব্যৱস্থা আছে খুব সুন্দৰ ব্যৱস্থা আছে তো আজিলৈ ভিডিঅ'টোত মই আপোনালোকক জনালোঁ বগা মাটিৰ বিষয়ে মই জনালোঁ পিছত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজি ভিডিঅ'টো সামৰণি মাৰিম ধন্যবাদ বাই বাই